नमस्कार जनाले सकलोके आजि हसे आमार मानुहर बिहु आर मानुहर बिहु दिनाय आमाले एटा बहुत खुखर खबर आहिले बहुत बेसी खुख मय मोर मानुजन बहुत बेसी खुखी जानुवारी प्रथम दिनार पोरा आमार जीवनले किछु नहय किछु किछु नहय किछु जीवनबुर अखनमान खलनी हसे आरो आजि बहागर अखमियार नतुन टुर बहागत जेहेतु आजि आमार मानुहर बिहु आरो ए बिहु दिनाय आमार जीवनले बहुत बेसी खुखर एटा दिन आहिले खुख लय आहिसे কিনো খুখ কিহৰ কাৰণে ইমান সুখী হৈ আছো তাক তাকে আপোনালোকক জনাবলৈ ভিডিঅ'টো গধূলি সময়ত আজি বনাইছো আপোনালোকক জনাবলৈ পাই বহুত বেছি সুখী হওঁ আজি হৈছে আমাৰ সদিয়াত মানুহৰ বিহু আজি বৃহস্পতিবাৰ মঙলবাৰ উৰুকা বুধবাৰ বিহু আৰু বৃহস্পতিবাৰে বুধবাৰে গৰু বিহু বৃহস্পতিবাৰে মানুহৰ বিহু হয় আমাৰ সদিয়াত চাৰিখন গোঁসানী খাল আছে চাৰিখন গোঁসানী খালত যেতিয়ালৈকে বলি পূজা নকৰে তেতিয়ালৈকে আমাৰ বিহুখন আমাৰ সদিয়াত পালন নকৰে কিছু লোকে পালন কৰে যদিও হুঁচৰি নাগায় হুঁচৰি যেতিয়া বলি পূজা হ'ব খালত তেতিয়াহে হুঁচৰিখন গাব আৰু যোৱাকালি বলি পূজা হৈ গৈছে বুধবাৰ দিনা আজিৰ পৰা হুঁচৰি আৰম্ভ কৰিব আজিও হুঁচৰি আৰম্ভ নকৰে যিহেতু আজি গ্ৰহণ লাগিছিলে গ্ৰহণ লগাৰ কাৰণে আজি হুঁচৰি নুজোৰে কাইলৈৰ পৰা জুৰিব আৰু এই সুখখিনি আপোনালোকক আপোনালোকৰ পৰাই পালোঁ বহুত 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 বেছি ধন্যবাদ কিনো সুখ পালোঁ দেখাওঁ আপোনালোকক এইখন হৈছে চাওক গুগল এডচেন ইউটিউবৰ ফালৰ পৰা এখন আহে যিহেতু গুগল এটা একাউণ্ট আৰু ইউটিউবত যেতিয়া মনিটাইজ হৈ যায় মনিটাইজ হোৱাৰ পাছত গুগল এডচেন কৰিব লাগে এপ্লাই কৰিব লাগে আৰু আমাৰ মানুহজনে দুবাৰ কৰিছিলে দুবাৰতো অহা নাছিলে ডাকঘৰ গৰগৈ হাবাথুৰি খাই গৈছিলোঁ মানুহজনো বহুতবাৰ যায় সদায়ে যায় ক'ব পাৰে আজি আহিছে নেকি কালি আহিছে নেকি তাৰপিছত নাই আকৌ মানুহজনে এবাৰ এপ্লাই কৰিছে এপ্লাই কৰা আজি 20 দিনমান হৈছে 20 দিনতে আজি আহিলে আহিছেও আহিছে আজি বিহুৰ দিনা আহিছে বহুত বেছি ভাল লাগিছে বিহুৰ দিনা সুখী হৈছোঁ ৰাতিপুৱা নীতি নিয়মবোৰ কৰি বৰ্তমান এতিয়া আমি মাৱে আৰু মোৰ মানুহজনে ইটা খাপি আছোঁ মানুহজনে পিছফালে ইটা খাপি আছে ইটা খাপি থাকোঁতে আমাৰ সুখৰ খবৰটো আহিলে বহুত বহুত ভাল লাগিলে আপোনালোকে বহুত মৰম ভালপোৱা আশীৰ্বাদ দিলে আৰু আজি বিহুৰ দিনটোত যে এই খবৰটো পাই বহুত বেছি ভাল লাগিলে আৰু আমাৰ ইউটিউব চেনেলটোত আপোনালোকে অকণমান মৰম দিব আৰু মৰম দিছেও এতিয়া মোৰ বহুত বেছি ছাবস্ক্ৰাইব হৈ গ'ল যিমান ভাবিছিলোঁ তাতকৈ বেছি হৈ গৈছে ফলোৱাৰো বহুত বেছি হৈ গৈছে ফলোৱাৰ্ছ আপোনালোকৰ বাবে হৈ গৈছে আপোনালোকে বহুত বেছি মৰম কৰিছে মৰম দিছে অতি সোনকালে মোক আদৰি ল'লে ছ'চিয়েল মিডিয়াত অসমৰ ৰাইজে তাক লৈ বহুত বহুত বেছি সুখী আৰু আজি গুগল এডচেনখন এপ্লাই কৰিম ইউটিউবত আমাৰ ডিমনিটাইজ হৈ আছিলে মানুহজনে নিজৰ একাউণ্টত নিজে অকণমান ভুল কৰি পেলাইছিলে আৰু এতিয়া গুগল এডচেনখন অহাৰ লগে লগে জিমেইলত এখন যেতিয়া এপ্লাই কৰি দিম যিখিনি নথি পত্ৰ দিয়া আছে সেইখিনি যেতিয়া একাউণ্টখন আমি ইউটিউবক দিম তেতিয়া আমাৰ মনিটাইজটো ক্লিয়াৰ হৈ যাব ভাল লাগিছে ইউটিউব আৰু ফেচবুক বহুত আশাৰে খুলিছিলোঁ আৰু সেই আশা আজি পূৰণ হৈ গৈছে ফেচবুকতো হৈছে ইউটিউবত আজি হৈ গৈছে তাক লৈ বহুত বহুত বেছি ভাল লাগিছে কিন্তু আপোনালোকক যিমান ধন্যবাদ দিলেও মই ধন্যবাদ দি আপোনালোকক শেষ কৰিব নোৱাৰোঁ